ইতিয়া আধাৰ কাৰ্ড লা ওপৰতে গভৰ্নমেন্ট বা একদম ভাল আপডেট একটা দিগনা আছে আজিতো মইলা ৰিকুৱেষ্ট আছে কি কোন নাজানি কিনা আছে তাখান কিতো মৰম ব্ৰা ইটো খবৰ পুংজাই দিবি আৰু শেয়াৰ কৰি দিবি দেই কৈ কিনা ৰিকুৱেষ্ট কৰি আছে যোৱাবাৰ দে গভৰ্নমেন্ট ব্ৰা ইণ্ডিয়া গভৰ্নমেন্ট ব্ৰা ইটো আধাৰ কাৰেকশ্যন আপডেট কৰিবলৈ লাগাটো জুন 14 তাক দি কিনা থাকিছে ইটো বিচিটো আমি পইচা দি কিনা কৰিব পাৰে ফ্ৰী নাই কৈ কিনা থাকাটো আৰু ইতিয়া আৰু দুইবাৰ হলা খুলি দিছে ইটোতো সেপ্টেম্বৰ 14 তাক ফ্ৰী ব্ৰা পইচা নিদি কিনা অনলাইন ব্ৰা আপডেট কৰি লব পাৰে ঘৰতে বহি কিনা কৈ কিনা ইটো আপডেট আহি কিনা আছে তো এটা सबसे आगे आमेन आधार ला इम्पोर्टेंट रूल्स एकटा जानिबोले कोशिश करबो कि इनाका আছে কি নাম आमेन नाम चेंज करे करेक्शन करे इतो खाली दुইবাৰ হে अलाउड আছে दे जुति दुইবাৰ इतो पार करना तीनबार वाला गुरुबो कोशिश करले तो इन केस ना उपाय নাই कोशिश करले इतो तो स्पेशल रिक्वेस्ट परमिशन লৈ কিনাই करबो पारबो इतो बिछि दे इनार ना डेट ऑफ बर्थ आमेन जन्म लगा साल इतो खाली एकबार हे আছে इतो सब मानु जानि আছে मानु तो दुनिया रे एकबार हे जन्म হয় दुইবাर तो নহয় इतो ठीक हालिब लागे हलबि चुट्टी इतो मिस्टेक कलदि हालिगना थाकिसि गले इतो आरो एकबार पाबो दुइबार होला सेकेंड टाइम इतो बि स्पेशल रिक्वेस्ट पाबो हलबि इतो ऑनलाइन करू ना पारबो आउनी ऑफलाइन जायगिना एनरोलमेंट सेंटर ब्रा तातेब्रा परमिशन लयगिना करूबले पारे इतो बाचिदे आसे फोटो तो हले इकु लिमिट নাই लिमिटेशन নাই आमेन इतो छुटु टाइम ला फोटो इतो चेंज करू मन हले टांगर हालाम दे इतो हिसाबते चेंज करि जाओ पारे इतो बाचिदे नेक्स्ट डे आसे एड्रेस आमेन थाका जागा लगा इतो बि इकु लिमिट নাই आमेन तो कुट टिबि आमेन ट्रांसफर होय थाकिबो चेंज होय थाकिबो थाका जागा तो इतो हिसाबते एड्रेस तो इकु लिमिटेशन নাই चेंज करू पारे कयगिना आगे इतो जनाय दि आसे इতিয়া आमी खान কোন মানুহ খান আধাৰ কাৰেকশ্যন কৰিবলৈ আছে নাম নহলে এড্ৰেছ ইনা খান দো এটা ফটফট কৰি লব পাৰে সেপ্টেম্বৰ 14 তাক এটো ফ্ৰী আছে এটো অনলাইন আপুনি ঘৰতে বহি কিনা সিটা কৰি লব পাৰে এটো কি নিমিতি কৰিব লাগে কৈছে গলে এটা গভৰ্নমেন্ট কি হৈ আছে না জানে কিসম ওলাই আছে এটো আধাৰ এনা ভোটাৰ আইডি কাৰ্ড আৰু পান কাৰ্ড থাকিছে গলে পান কাৰ্ড এটো তিনটাৰে এড্ৰেছ বি সেম হ'ব লাগে নাম বি সেম ৰাখিবি সব কুছ সেম এটো স্পেলিং খান না নাম লাগা এটো উল্টা পুল্টা থাকে না একটাতে আলাক ইনা নগৰবি পাৰা তাক এটো তিনটাৰে মেন পান কাৰ্ড আধাৰ কাৰ্ড ইনাৰ না ভোটাৰ আইডি কাৰ্ড এটো তিনটাৰে সব সেম ৰাখিবি এটো পিছিতে এটো তিনটাৰে সেম না থাকা কাৰণে বি গণ্ডগোল ঝামেলা গৰবৰ আহিব ইটো লোক নাপা আগিতে কইগিনা মইদা আকিতে আউনি হানকে ইটো ৰিমাইন্ড গুৰি দি আছে দে ইটা ইটো আধাৰ লা অফিচিয়াল ওয়েবসাইট ইটো লা পোৰ্টাল তো আমি ভিডিও লা ডেসক্ৰিপশন তে ৰাখি দিব আপুনি তাতে যাবি ক্লিক কৰিবি আমি ওপৰতে লিখিনা ৰাখি দিব আধাৰ অফিচিয়াল ওয়েবসাইট কইগিনা না পোৰ্টাল ইনা লিখিব আপুনি তাতে নিচিতে ব্লু কালাৰ তে থাকিব তাতে ক্লিক কৰিবি তেতিয়া সিটা ইটো পোৰ্টাল তে আহি যাব ইটো আছে আপুনি মই কিনা কৰি আছে ইটো চাই কিনা ইটো সেম কৰি কিনা যাব পাৰে কিলে গৈছে গলে তো অফলাইন করব কোশি গলিবি কুট সিএসসি নহলে এনরোলমেন্ট সেন্টার ইটো হান্তি তাওরাবাজি করব ইটো টাইম বি পিছি যাই যাব আৰু পিছি পাক লেট বি হয় আৰু কাম বি সাকসেস নোয়া হৈ যায় ইটো নিজৰ ঘৰতে বহি কিনা আউনান ইটো কৰিব পাৰে তো सबसे आगे কিতে আমেন ইটো পোৰ্টাল তে আহিব ইনা হৈছে গলে ওয়েলকাম টু মাই আধাৰ গইনা ওলাব ইয়াতে ৰাইট সাইড তে ইটো আমেহান ইটো লগইন তে ক্লিক করব আমি এটা দেখাই আছে ইটো ইয়াতে ক্লিক করব ইয়াতে ক্লিক করছে গলে তো এটা আমেহান লগতে নতুন ইন্টারফেস একটা আহিব উইন্ডো একটা ইটোতে আমেহান ইয়াতে আধাৰ নম্বৰ ফিল করব আধাৰ নম্বৰ ফিল করবি ভালবা চাইনা 12 ডিজিট লাদো ইটো বিছে ইয়াতে নিচিতে ক্যাপচা ফিল করব ইটো ক্যাপচা ফিল করা বিছে ভালবা চাই কিনা ফিল কৰিবি বুজিব পাৰ নাই গলে ৰিফ্ৰেশ কৰিবি এৰো সাইন তে ক্লিক কৰি কিনা ইটো বাছিতে ইয়াতে সেন্ড ওটিপি তে ক্লিক কৰিবি মোবাইল নম্বৰ তে ওটিপি আহি যাব ইটো লৈ কিনা ইটো ওটিপি ইয়াতে হালিবি তে কোনখান মোবাইল নম্বৰ লিংক আছে ইটো খানি পাৰবো তে মোবাইল নম্বৰ লিংক না থাকা খান তো ইটো কাৰেকশ্যন কৰিব না পাৰবো তে ইটো বাছিতে ইয়াতে লগইন তে ক্লিক করব লগইন তে ক্লিক করছে গলে নতুন ইন্টারফেস নতুন উইন্ডো আহি যাব ইটো উইন্ডো তে ইয়াতে চাবি দে মই দেখাই আছে ইটো সব আউনহান বৰিবি ইনাউনা আমেহান নিচিতে আহিব নিচিতে আইছে গলে সার্ভিস ইজ ফ্রি অফ কস্ট ইটো সেপ্টেম্বৰ 14 তাক আছে দে ভালবা চাই লবি এটা এতে নেক্সট ডে ক্লিক করব আৰু বি একবাৰ নেক্সট ডে ক্লিক করব ইটো আছে ডকুমেন্টস কান আপলোড কৰিব লাগে ইটো ইয়াতে নিচিতে ভেৰিফাই তে ক্লিক করব ইটো আছে আৰু নেক্সট ডে ক্লিক করব এটা এতে ডকুমেন্ট আপলোড করব এটা এতে আইডেন্টিটি প্রুফ লাগা ডকুমেন্টস আপলোড করব ইয়াতে সিলেক্ট কৰি লব ইটো আছে ইটো পেন কাৰ্ড আপলোড করব ইটো আছে ওকে তে ক্লিক করব এই নিচিতে আহি কিনা ভিউ ডিটেইলস তে ক্লিক করব ইটো আছে কন্টিনিউ টু আপলোড তে ক্লিক কৰি কিনা অলপ ৰখিব ইনানা ইয়াতে ইটো প্ৰসেসিং হৈ যাব ইটো চাই থাকিবি আপুনি হেনবি নাই আহিব গ্ৰীন মাৰ্ক হৈ যাইছে এটা আৰু নিচিতে আহিব আমি হেন এড্ৰেছ প্রুফ না ইটো হালিব
এড্ৰেছ প্ৰুফ কাৰণে ভোটাৰ আইডি কাৰ্ড সিলেক্ট কৰিব আমহেন এটো সিলেক্ট কৰনা ওকে ক্লিক কৰিব এটো পাছে সেম প্ৰসেস আগে নিচিনা নিজিতে আহিব ভিউ ডিটেইলছ তে ক্লিক কৰিব কন্টিনিউ টু আপলোড তে ক্লিক কৰিব এনা অলপ ৰখিছি গলে ইয়াতে সেম 100% আহি যাব এটো বিচিতে এতিয়া আমহেন এটো নিজিতে চেক বক্স আছে না ইয়াতে টিক কৰিব এটো দি টিক কৰিব এটো দি টিক কৰিছে গলে নেক্সট লা অপশন আহিব এটা টিক কৰিছে নেক্সট তে ক্লিক কৰিব এটো বাচিতে ইয়াতে চাবি প্লিজ কনফাৰ্ম ইয়োৰ ডেমোগ্ৰাফিক ডিটেইলছ ইন দ্য documents exactly match with your demographic details in Aadhaar eto ase amen yate okay te click korbo ita yate aro notun page ekta aibo interface window ekta enaron amen yate niche te ahigina yate submit te click korbo ita eto submit kor dise eto pichite ita yate amen ke acknowledgement slip eto la ado generate kore ase olop time lagi ase ita hoi jaise eto base yate amen aro yate download acknowledgement eto te click korbo অলপ টাইম লাগিব এটো নতুন আধাৰ কাৰ্ড জেনাৰেট হ'বলে এটা হৈ যাইছে এটা আহি যাইছে এটো আধাৰটো এটো আমিহান এটো পিভিসি আধাৰ না এটো প্লাষ্টিক লাগা এটো বি আমিহান এটো অনলাইন পৰা অৰ্ডাৰ কৰিব পাৰে থ্ৰু পোষ্ট না পোষ্ট অফিচ এটো আমি নিজৰ লা ঘৰতে পहुंची যাব এটো অৰ্ডাৰ কৰিব পাৰে এটো হানবি কিনা কৰিবলৈ আছে না জানিছে গলে কমেন্ট সেকশন তে ৰাখি দিবি এনাৰনা এটো চাই কিনা বি কোনবা মানুহ না পাৰে কিনা আছে টিকটাৰ পাই আছে কৈছে গলে তো কমেন্ট সেকশন তে নহয় ফেসবুক লা মেসেঞ্জাৰ তে আহিবি এনাৰনা মই কি আউনিয়ান মদত লাগিছে গলে তো মই কি এপ্ৰোচ কৰিব পাৰে কৈ কিনা এটো বি জানাই দি আছে মই ভিডিও লা ডেসক্ৰিপশন তে কোনটো লিংক ছাৰি দি আছে ইটো তে ক্লিক কৰিছে গলে আউনিয়ান ডাইৰেক্ট ইয়াতে আহি যাব এনাৰনা আধাৰ নম্বৰ ফিল কৰনা কামটো শুৰু কৰি যাব পাৰে ইফালে যাবলৈ কাম নাই এটো মই ডাইৰেক্ট লিংক দি কিনা ৰাখি আছে আৰু পাৰিছে গলে মৰম পৰা ভিডিওটো শেয়াৰ কৰি দিবি para tak manu ki pungchai dibole koshis korbi kile gole to free de ase eta free de chuli ase eto ase abunan eto download korna eto order kori lobo parbo BVC card to plastic la to ajila video to yate khotom kori lobo sob manu bhal ba khushi bai thakibi dei jo bye bye